Hello everyone, সকলোকে good evening, মোৰ মৰমৰ freedom squad science আৰু arts সকলোকে আজিৰ ক্লাছটোলৈ এই wonderful sessionটোলৈ মই স্বাগতম জনাইছো আশা কৰো তোমালোকো আজি one shot to জিটো হ'ব গৈ আছে last লেসনৰ ওপৰত এই চ্যাপ্টাৰটো তোমালোকে বহুত বেছি এক্সাইটেড হয়নে কাৰণ এটো এটা ইম্পৰ্টেন্ট চ্যাপ্টাৰ হয় সো চাওচোন মোক আজি কোনে কোনে জয়েন কৰিছে ওকে এক মিনিট ৰবা हेलो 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 एवरीवन সকলোকে আজি ক্লাছটোলৈ স্বাগতম জনালো थोड़ा म्यूट पे चला गया था सो सॉरी फॉर दैट आई होप তোমালোকে খুব বেছি মোক এসআইজনে এইমাত্ৰ কলে যে মাইকটো অন নাছিলে সো সৰি ফৰ দ্যাট আজি এই ওয়ান্ডাৰফুল সেশনটোলৈ মোৰ ফ্ৰীডম স্কোৱাড সায়েন্স আৰু আৰ্টছক মই স্বাগতম জনাইছো আৰু আজি ক্লাছটো হ'ব গৈছে এটা বৰ ধুনীয়া এটা মানে কোনো यादगार সেশন হ'ব তোমালোকে খুব বেছি ভাল পাবা এনজয় কৰিবা ওকে চাও কোনে কোনে আহিছে এতিয়া পাইছানে हेलो हेलो सो दुटा থাকিলে অলপ প্ৰবলেম হৈ যায় চাবলে হেল্ল एवरीवन গুড ইভিনিং নিকি ওকে हेलो हेलो the sound is okay now actually studio টিমে মোক জনালে তেতিয়া মই চালু বস্তুটো কিবা কাৰণত অফ হৈ আছিল সো মই আনমিউট কৰি ললো হ'ব ঠিক আছে আই হোপ এটা তোমালকে পাইছা ৰবা হা মই এবাৰ চাই লৈছো সো আজি ক্লাছটো আমি এনেকে কৰিম যাতে কোনোবাই ৰেকৰ্ডিং চালেও বোৰ নাপায় আৰু এনজয় কৰে সো আৰ্টছৰ আমাৰ কোনে কোনে জয়েন কৰিছে এবাৰ চাও হাই বিচিত্ৰ হাই সৰিফুল হাই জয়ন্ত নয়ন সকলো এবাৰ ফ্ৰীডম স্কোৱাড একদম জুই আৰু লাভ ইমোজিৰে আমাৰ কমেন্ট সেকশন ভৰাই তুলিব লাগে কি কোৱা আৰু লাষ্টৰ লৈ তোমালোকৰ কাৰণে মোৰ তোমালোকক যে কেনেকৈ মানে টেনশন মানে ফ্ৰী কৰিব পাৰি তাৰে এটা নুস্কা আছে তো এটো লাষ্টলৈকেহে পাবা থাকিলে এতিয়া আধাতে গলে কিন্তু वो नहीं मिलेगा হাই শৰ্মান ওকে ফাৰুক নো হাই ফাৰুক হাউ আর ইউ হাই ধ্ৰুৱ ইফালে আৰ্টছৰ পৰা আছে হাই সাগৰ আমাৰ ৰিম্পি মই ভালে আছো তোমাৰ কি খবৰ হাই বিটু ওকে অংকুৰ বেজবৰুৱা হাই অংকুৰ ওকে সকলোৱে মৰম যাতে দিয়া আৰু আমি ক্লাছটো ধুনিয়াকে কৰো ঠিক আছে ওকে ওকে কোনোবা এজন ওকে ফ্ৰবা ফ্ৰীডম স্কোৱাড সায়েন্সৰ পৰা এজনে কোনোবা এজন মহৎ বুলিয়ে ক'ব লাগিব যোনে টিচাৰক কোনে কমান্ড দিয়াৰ ৰাইট পাইছে তো হি रोट दैट मैम क्या कहा गया उसका मैम कमेंट ज्यादा मत पढ़ना प्लीज बिहारी एडिट तुम्हारा क्या नाम है मुझे पता नहीं है but I think you are not a real student okay so don't need to try to teach a teacher okay and I want to dedicate a line for you okay to all my haters who doubt a teacher and its his or her abilities okay so this line is for you okay so মই ভাবো মোৰ ফ্ৰীডম স্কোৱাড সকলোৱে এই লাইনটো কব জুনে জুনে জাক কোনোবাই হয়তো কেতিয়াবা কাবাৰ পৰা বেয়া শুনিছা ওকে বুলি বিলাকক জুনে তোমাক ভাল কৰিলেও তোমাক বেয়া কয় if you are bad I am your dad okay so don't try to teach me mind it so bola class to start koru okay নিতুমণি মোৰ খবৰ বহুত ভাল তোমালোককো কলো হেটাৰ্স এনুকা লাইফত বহুত পাবা তাহাতক থবি পচাৰ দেনা পড়েগা okay
সেই ডায়লগটো সদায় নিজক কবা যে সেই হেটাৰ্স কিটাক কবা if you are bad I am your dad पंगा ना लियो हारी पड़ेगा बोलो with तो let's start today's class so artsor khinie etu amar jehetu free batch eta ahi ase tumalokok baki amar artsor faculty kori ase gotike tumaloke jana etu free batch tumaloke please join kora free te tumaloke class khini paba next WhatsApp channel hoy link to tumaloke join koriba next science okay so science or again same goes for science as well tumaloke etu scan kori you can join our WhatsApp channels okay so I hope tumalok bahut beshi excited aru jehetu tumalok more student hoy I know that thing very well je freedom member student to courageous hoboi lagibo bhai june ahibo amar rastat amar class tot amar padhar majot usko to hum nahi chhodenge ye ekdam sidhi baat no bakwas okay yeah I am sigma man okay so ekdam mane to all my haters be careful freedom mem se panga mat liyo so ajir chapter to hoise the last lesson Alphonse Daudet jitu chapter hoise teo ejon he was a French novelist mane the person who writes novel okay to moi bhabu jodi ohomor regarding kiba ta kotha hoy to ohomor man writer ejonotke ohomok kuneo bhalke bujabo nwaribo hoyne karon tumi eta jagar bikhoy likhibo karone sei pain to feel koribo karone first to me you have to feel that much pain only then someone will be able to write something ঠিক আছে তো এটো বহুত এটা সিরিয়াস মানে কথা আৰু বহুত দুখৰ কথা আৰু এটা আইৰনিও আছে ইয়াতে যে তোমালোকৰ ফাৰ্স্ট চ্যাপ্টাৰ টুৰ নামে লাস্ট লেসন ওকে সো খুব ভালকে পঢ়া মেবি আমি হয়তো অহা বছৰ তোমালোকে বেলেগ বেলেগ লাইনত যাবা বাট মই বিচাৰো আমাৰ এই সেশনটো সদায় ইয়াদগাৰ ৰহে সদায় ওয়ান্ডাৰফুল হৈ থাকক তোমালোক সদায় মোৰ প্ৰিয় আৰু বহুত ভাল পাও তোমালোক ওকে সো বৰ ধুনিয়া হয় চ্যাপ্টাৰটো চ্যাপ্টাৰত আমি ধুনিয়াকে এজন লৰাৰ বিষয়ে পঢ়িম ফ্ৰান্স হি ইজ a little boy আৰু হি ইজ the narrator of this story okay তোমালোকক এই ষ্টৰীটোৰ যেটো কয় নহয় এটা যে তোমাৰ যেটো সেটিং কোট হৈছিল পটভূমি কি সেইটো হৈছে ফ্ৰেংকো প্ৰুছিয়ান ওয়াৰ ওকে প্ৰুছিয়ান মানে আগত তোমাক এতিয়াৰ জাৰ্মানিক আগতে প্ৰুছিয়া বুলি কৈছিল তো ইহত দুখন ৰাজ্যৰ মাজত কান্ট্ৰিৰ মাজত কাজিয়া লাগিছিল যেতিয়া প্ৰুছিয়াই ফ্ৰান্সক তোমাৰ মানে অকুপাই কৰি ললে তেতিয়া কি হল তেতিয়া ফ্ৰান্সৰ লৰেইন আৰু এলছেছ দুখন ৰিজন আছে ঠাই আছে তাতে কলে যে আজিৰ পৰা ইয়াত জাৰ্মান শিকাব লাগিব তোমালোকে মোক এটা কথা কোৱা মই এটা সৰু প্ৰশ্ন হদো কালি যদি আমাৰ গভৰ্ণমেণ্টে কয় যে আজি অহা কালিৰ পৰা মানে পৰহিৰ পৰা তোমালোকে অসমীয়া ভাষা ক'ব নোৱাৰা অসমীয়া ভাষা অফিচিয়ালি বন্ধ হ'ব তোমালোকে কি ভাবা তাৰ বিষয়ে মোক এবাৰ জনোৱা কেনে লাগিব তোমালোকক যদি কোনোবাই কয় আসামিজ ল্যাঙ্গুৱেজৰ ওপৰত কি হ'ব লাভ ইউ নিকি কোৱা মোৰ আৰ্টছৰ খিনিও ক'ব লাগে কেনে লাগিব নিজৰ ভাষাটো যদি কয় যে কালিৰ পৰা তুমি ক'ব নোৱাৰা কেসা ফিল হোগা আচ্ছা ইয়া বুৰা ভাল নালাগিব ওকে অকল ভাল কি বিচিত্ৰহে নালাগে নেকি বাকি বহুত বেয়া লাগিব ইয়েস খং উঠিব কাৰেক্ট বাকি সায়েন্সৰ পৰা পোৱা নাই বুঢ়া লাগিব ইয়েস নেকি বাকি বিলাক ক'ত আমাৰ ইয়েস একদম ইয়াতকৈ দুখ আৰু একো হ'ব নালাগিব হয়নে ইয়েস বহুত বেছি বেয়া লাগিব কাৰণ এটা ল্যাঙ্গুৱেজ বুলি ক'লে ইটস নট অনলি আ ল্যাঙ্গুৱেজ ইটস এন ইমোশন আমি অসমীয়া হিচাপে অসমত থাকো আমাৰ মাদাৰ ল্যাঙ্গুৱেজ অসমীয়া হয়নে অসমীয়া আমাৰ কাৰণে আবেগ যেটো জুবিন দাইও কৈছিল হয়নে যে অসমীয়া তেওঁৰ গোটেই লাইফটোতে অসমৰ মানুহৰ নামতে ডেডিকেট কৰিলে আৰু ইটস নট মানে কয় নহয় মানে সৰু এটা মানে এনে এটা সিম্পল বস্তু নহয় এজন মানুহে নিজৰ ঠাইখনক ভিখন ভাল পাব লাগিব সো জুবিনদাৰ কাৰণে এবাৰ লাভ আৰু ফায়াৰ ইমোজি দিয়া যাওক কাৰণ তেও আমি অসমীয়াই কেতিয়াও সেই ধাৰ বুজাব নোৱাৰো তেও ঠিক আছে আৰু গটিকে তোমালোক যেহেতু আমাৰ ভৱিষ্যত গটিকে আমাৰো সেইখিনি দায়িত্ব আমি আমাৰ ভাষাটো কেনেকৈ প্ৰটেক্ট কৰো নিজৰ ভাষাটো ক'বলৈ লাজ নকৰো আৰু গৰ্ব কৰো অসমীয়া হিচাপে
यस यस करेक्ट करेक्ट दिल टूट जाएगा यस तो तुम्हारे यदि दिल टूट गया तुम लोगों का ही अगर दिल टूट गया तो ये छोटा बच्चा जो है फ्रांस ही इज अ लिटिल बॉय ही इज इन स्कूल तो उसको कैसा फील होगा क्या उसको वो नॉर्मली इस बात को एक्सेप्ट करेगा ही विल एक्सेप्ट दिस थिंग ओके इट्स अ लैंग्वेज क्या ही होगा কি হল কালি তো নতুন ল্যাঙ্গুৱেজ শিকিমে তো এই ইমোশন খিনি আমি স্টোৰী টু থ্ৰুদি গম পাম আৰু এটা ওয়ান শটত হেতুটো জানাই আমি সদায় ৰিভিজনৰ কাৰণে কৰো তো ফ্ৰান্সেস সাৰপ্ৰাইজ তো স্টার্ট টু কি হয় দেখি he was getting late that day for school okay তো তাৰ দেৰি হৈছে আৰু ইয়াতে এটা বস্তু আছে তোমালোকক এক্সামত আনসাৰ ৰাইটিংত যাৰ যাৰ ভুল হয় वो लोग अच्छे से देखना ध्यान से जार जार आंसर राइटिंग और भूल है हाँ फ्रांस ओके फ्रांस इज द नरेटर ओके ही इज द नरेटर ओके रबा हाँ एक मिनट मैं ब्राइटत लिखू रबा ओके पिंक लो पिंक चलेगा एक बार बोल दो फ्रांस ओके এই কেটা মানে খুব কনফিউজ লাগে আৰু এই চ্যাপ্টাৰটো এই বুকখন আমিও পঢ়িছিলো যেতিয়া 12ত আছিলো সো গটিকে মোৰ দেউতাই যেতিয়া মোক শিকাইছিল এই বস্তুটো ক্লিয়াৰিফাই কৰিছিলে এই সেম বুকখন ময়ো পঢ়া ময়ো 12ত পঢ়ি এখনত মানে পাস কৰিলো ধুনিয়াকে মেজৰলৈ পঢ়িলো সো গটিকে মোৰ খুব বেছি এটা মনত থাকিবলগীয়া বস্তু যেটো কাৰণ তোমালোকক কইতে ভাবিব পৰা দেউতাই শিকাইছে মোৰ দেউতা ইংলিছৰে টিচাৰ আছিল সো হেকাৰণে তে এটা কৈছে যে ফ্ৰান্স বুলি কোতে এই চ্যাপ্টাৰটো হি ইজ দ্য নেৰেটৰ ওকে দিস ইজ আ নেম নেৰেটৰ হলে তো obviously নেম হ'ব এবাৰ আহিলে ফ্ৰান্স ফ্ৰান্স ইট ইজ আ কান্ট্ৰি নেক্সট আহিব ফ্ৰেঞ্চ এটো হবো তোমার ফ্রেঞ্চত থকা মানে তারে মানুহ বিলাক বা তোমার ভাষাটুক ঠিক আছে ল্যাঙ্গুৱেজ টুক কম আমি তারে মানুহখিনিক কম পিপল যোন তাতে থাকে যেনে কই ফর এক্সাম্পল তোমালোকৰ যদি ডাউট হৈছে ইন্ডিয়ানা ইন্ডিয়ানা ইজ আ নেম সো বহুত মই নাম শুনিছো দে ইন্ডিয়ানা নামটো মোৰ খুব বেছি ভাল লাগে ইন্ডিয়া বুলি কবলে হবো আমাৰ মৰমৰ হামাৰা প্যাৰা ভাৰত আৰু ইন্ডিয়ান বুলি কলে আমি ইন্ডিয়ান ল্যাঙ্গুৱেজ অর ইন্ডিয়ান পিপল এখিনি ক্লিয়ার হৈছে এই পয়েন্টটো এই স্পেলিং কেইটাত ভীষণ কনফিউজন লাগে পৰীক্ষাত आंसर राइटिंग और फ्रांस फ्रेंच फ्रांस कौन सा होगा एंड इट्स द नॉर्मल थिंग कंफ्यूज हुआ तो हो ही जाए भाई ये तो कोनो डांगर कथा ना है सो प्लीज ए ट्रिक टू मनत राखिबा सो ठीक আছে क्लियर ओके ग्रेट चलो এই বস্তুটো মনত ৰাখিবা প্লিজ ডোন্ট ফৰগেট দিস ওয়ান হ্যাঁ সো that story starts with a young school boy named Franz তোমালোকে প্লিজ you can underline or তোমালোকে তোমা আন্ডারলাইন কৰিয়ে দিম বাট তোমালোকে মেইন পয়েন্ট কেটা লিখি যাবা তোমালোকে সাপোজ মই লাইনটো কোৱাৰ লগে লগে তুমি এনেকে দিলা লিটল বয় ফ্রান্স তোমালোকে যেহেতু ইয়াৰ পিছত বহুতে মেডিকেলত মানে পঢ়িবা ইঞ্জিনিয়াৰিং পঢ়িবা মাস বিএ পঢ়িবা বিসিএ পঢ়িবা বিকম পঢ়িবা যি নপঢ়া কিয় তোমালোকে এটা কথা শিকিলোৱা যিমানে ডাঙৰ হম আমি বস্তুবিলাক কি পয়েন্টছত মনত ৰাখিব লাগিব তুমি তো সেন্টেন্সটো obviously বনাব পাৰিবা ন যে he was a little boy and he was the narrator of the story the last lesson okay but তুমি প্ৰথমতে ফ্রান্স লিটল বয় এনেকে লিখি থলা point these are the trick to remember মানে কয় তোমালোকৰ বহুতে মোক কয় যে ম্যাম টিচ me how to write answers correctly I cannot write long answers why because তুমি মনতে নাই তোমাৰ ফ্রান্স বুলি ভাবি হে ভগৱান ভাষাটো আছিল নে কান্ট্ৰিখনে আছিল স্পেলিংত হৈ যায় because ইংলিশখন কোন আচ্ছা মই এটা কথা কও দে এজন মোক উদয়ত এটা ষ্টুডেন্টে মোক সুধিছে যে ইজ ইংলিশ ইম্পৰ্টেন্ট মই তাক কৈছো আৰু উপায়টো নাই আৰু নুবুজা মানুহ কি কম মই কলো তুমি খুদ से ही पूछ लो তো ইংলিশখন মানে তোমাৰ জুনা যাৰ ইম্পৰ্টেন্ট জুনে না ভাবে হে তাহাতৰ মোক কবলগিয়া মই কি কম তেওঁলোক অলৰেডি মানে কোনে লেজেন্ড হিয়তে
কিন্তু যোনে শিকাৰ ইচ্ছা আছে ইংলিছখন এটা কথাই কয় ইংলিছখন হল শিকিলে বুজিলে ইজি নুবুজিলে টান okay pronunciation is a must in English first আৰু তোমালোকে জানিব লাগিব যে ইংলিছৰ বহুত কনফিউজিং ৱৰ্ড আছে আৰু সেইবোৰ তুমি মানে অকল মানে এটা মানে তুমি ৱৰ্ডত এতিয়া ফ্ৰান্স টু যদি মই কওঁ ফ্ৰান্স ইজ আ লিটল বয় ৰাইট তুমি যদি ফ্ৰান্স ইজ আ লিটল বয় লেখা এক্সামিনাৰে হাঁহি হাঁহি পেটৰ নাৰী ডাল ডাল হৈ যাব एग्जामिनर शॉक्ड यू रॉक्ड हेनुका टाइप हो जाबो तो वो नहीं करना है हम लोगों को तो प्लीज पे अटेंशन सो ही वाज की दैट डे बीइंग लेट फॉर स्कूल तो ही लेट हुइसिले तार या he was scared of getting scolded by his friend's teacher Hamel okay तो Hamel আছিলে তেওৰ মানে তোমাৰ ফ্ৰেন্ডছ টিচাৰ তো গটিকে তেও ভয় খাই আছিলে who was about to scold Franz, little Franz, his teacher Hamel. ঠিক আছে as he hadn't learned participles so participles হল grammar or eta topic আৰু সেইটো হি পঢ়া নাছিলে বহুত learned both you can use okay either learned or learned both are correct so to me it's it's up to you তুমি যোনটো ভাবা লিখিলে so participle ওপৰত grammar or topic হয় so খুদিম বুলি কলে he also wanted to enjoy his day outside in nature আৰু যেহেতু ফ্ৰান্স এজন সৰু লৰা it's a normal thing যে হি বেচাৰা ভাবিছে মই খেলিম সৰাইৰ মাত সাত সাম ফিল্ডে দৌৰিম আৰু মইনো কিয় কৰিব লাগে ক্লাস নগলেওটো হয় স্কুল so outside in nature however he had to go to school কিন্তু হি স্কুললৈ যাবলগীয়া On the way he rushed, Franz passed the town hall where many people were reading the bad news from the bulletin board. আৰু এটা আমি important point পালো যে bulletin board dot মানে বহুত মানুহক gather হোৱা হি দেখিলে হি noticed তো এটা bulletin board হল আৰু চাবা এইখন হল এটা warer type বহুত পুৰণি সো সেই সময়ত মানে তোমাৰ বুলেটিন বোৰ্ড মানে ধৰিলে আমাৰ যেনেকৈ এটা মেইন এটা পইণ্ট থাকে ন যত পুৰা নিউজ বিলাক স্প্ৰেড হয় গম পাও তো তেনেকুৱাকে নোটিস বোৰ্ড হয় এখন তাতে একদম ভাল বেয়া সব নিউজ আহে বুজি পালা তো তাতে হি দেখিলে without paying much attention to it he reached his school আৰু হি গুৰুত্ব নিদিলে কাৰণ হি জানে যে ভাল হি এটা কথাই চেপ্টাৰটোত মেনশন কৰিছিলে যে ভাল বেয়া দুটা নিউজে হি পায় বুলেটিন বোৰ্ডৰ পৰা হিয়তে পায় আৰু সেইদিনাখন হি মানে হি ইগনোৰ দ্যাট থিং ভাবিলে কিবা আহিছে চাগে চলো ছোটা বাচ্চা সৰু পোৱালি হি কি জানে Franz was surprised to see that the school was quiet একদম শান্ত হৈ আছিল normally school এখনত কি commotion হয় হুলস্থুলীয়া এটা পৰিবেশৰ সৃষ্টি হয় he anticipated commotion okay but that day the school was like a Sunday মানে morning মানে একদম ৰবিবাৰৰ ৰাতিপুৱা বা দুপৰীয়াৰ দৰে নুনৰ দৰে তেনেকৈ আছিল শান্ত নিস্তব্ধ হৈ okay he had expected bookot আছে chapter anticipate okay তোমালকে anticipated ও লিখিব পাৰা expected ও লিখিব পাৰা to find a lot of noise হি ভাবি আছিল যে বা স্কুল হয় তোমালকেও তো স্কুল পাৰ কৰিছা obviously জানা পুৰা কই না আগতে স্কুলতো আমাক কৈছিলে মানে ইজ দিস আ ফিশ মার্কেট এখন কি মাছৰ বজাৰ নেকি হা ইমান চিঞৰি আছা তো তোমালকে এটো পাইছা কাৰণ হয়ও আমি ইমান চিঞৰি ইমান হুলস্থুল কৰিছিল এতিয়া সেই সাৰ বাইদেউ সকলক একদম মনৰ পৰা সৰি দুখিত আমি যে ইমান তেওঁলোকক আমি দিগদাৰ দিছিলো স্কুল টাইমটোৱে তেনেকুৱা একচুয়ালি হয়নে ফ্ৰেণ্ডৰ লগত আমি মেমৰি কালেক্ট কৰিব লাগে তো আমিও হেনেকে কৰিছো গালিও খাইছো তেনেকুৱা তো হিউ তেনেকে ভাবিছিল ইনসাইড দ্য ক্লাস হি saw his classmates were seated and Hamel was walking to and fro হি এনেকে Hamel ঘুৰি আছে ক্লাস okay embarrassed মানে লাজ পোৱা Franz entered his class Franz তাৰ ক্লাছত সোমালে he thought that he would get scolded আৰু হি ভাবিছে তাই হিটো আৰু গালি খাবই but Hamel kindly told him to take his seat Hamel কলে যে little Franz okay please take your seat মানে that day Hamel showed kindness
to France. Okay, normally he was a very strict teacher with his ruler. এনেকে একদম তোমার এডাল সাপোজ লাঠি এনেকে লৈতে ঘুরি থাকে বেঞ্চত এনেকে টক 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 ট্যাপ কৰি থাকে তা একদম কোনে দাৰ কা মাহল হিটলাৰ টাইপ লাগিছিলে সেই সময় কিন্তু সিদিনাখন হি একো মানে তেও একো নকলে ফ্ৰান্স তেও কলে that take your seat little boy little Franz এনেকে কলে ওকে সো এবাৰ আমি কমেন্ট খিনিও চাও নহলে ক্লাসটো লাগে বোরিং হয়নে ইয়া রাইটিং স্কিল অজিত মই দেখিছো কৰাম বেটছটো আমি গুটেই কৰাম জানাই তোমালকে আৰু ইয়াতেও আমি ওয়ান শটত আনিম হাই ওকে নামটো কবা সিরাজুল ওকে পলিটিক্যাল ক্লাস আছে নাকি ঠিক আছে বাৰু উপায়টো নাই ক্লাসটো কৰিবই লাগিব তুমি পিছত হলেও চাই লবা সো কেনেকুৱা লাগি আছে ক্লাসটো কেইসা লাগা Yes, জয় জুবিন দা জুবিন দা কাৰো গুণ গাব কাৰণে নকলে হতে আহিয়ে যায় এনি টাইম যেতিয়া কোনো গান বিলাক ঠিক আছে সো খুব মনোযোগ দিয়া अजीत सब हो जाएगा सो आई विल कवर एवरीथिंग हाँ ठीक আছে थैंक यू बढ़िया नेक्स्ट आओ The order from Berlin. तो Berlin হল আমার জার্মানির ক্যাপিটাল তো তাতে তারপর একটা অর্ডার আহিলে হ্যাঁ ওকে তো কি আহিলে যে in the classroom Franz observed that Hamel was wearing his special attire. Okay, তো স্পেশাল এজৰ কাপোৰ পিন্ধি আছিল তে হয়নে টুপি এটা ধুনিয়া এমব্ৰয়ডাৰী কৰা যে এটা শাৰ্ট পিন্ধিছিলে হয়নে ফাৰ্দাৰ the village elders were sitting in the back benches আৰু লগতে পিছফালে একদম মানে তাৰ উপৰিও ভিলেজৰ যিবিলাক মানে এল্ডাৰ মানুহখিনি বহি আছিল পিছ বেঞ্চ They all looked sad. সকলোৰে মনটো খুব দুখেৰে ভৰি পৰিছে Hamel announced that it was their last French lesson. মন দিবা Hamel কলে তেওঁলোকক he informed them তোমালোকে ইয়াতে announcer জাগাত inform দিব পাৰা যে Hamel informed them that it was their last lesson এইটো হিহঁতৰ last French lesson not only last বুলি নিলিখিবা mention this word French important An order had come from when? From Berlin to teach only German in the schools of quote, Alsace and Lorraine. Alsace আৰু Lorraineৰ স্কুলত এতিয়াৰ পৰা জাৰ্মান শিকোৱা হ'ব জাৰ্মানী হল কান্ট্ৰিখনৰ নাম জাৰ্মান হল মানুহ বা ল্যাঙ্গুৱেজটো আমি জাৰ্মান বুলি কম তো জাৰ্মান ভাষা শিকোৱা হ'ব and it was their last French lesson আৰু এইটো তেওঁলোকৰ শেষৰ French lesson আছিল কিমান এটা দুখৰ কাহিনী হয়নে Franz was shocked by the information normal তোমালকে যেতিয়া যেনেকে মুক কলা যদি মই যেতিয়া প্ৰশ্নটো সুধিলো যে অসমত যদি অসমীয়া নচলে বুলি কৈ দিয়ে কেনেকুৱা লাগিব বেয়া লাগিব same মানে the same pain felt the little boy Franz also যে oh my god মোৰ ভাষাটো মই ক'ব নোৱাৰিম ন কিমান দুখৰ কথা তো তেনেকৈ he regretted not learning his lessons on time he দুখ কৰিলে প্ৰকাশ কৰিলে যে মই মোৰ লেসন খিনি টাইমত নপঢ়িলো অন টাইম মানে সময়ত মই পাঠ খিনি নপঢ়িলো he also felt bad because Hamel was leaving আৰু Hamelও যেহেতু গুছি যাব কাৰণ নতুন জাৰ্মান টিচাৰ আহিব সো Hamel was leaving from their place from their school আৰু Hamelৰ কিমান আছিলে ইয়াৰ 40 years of মানে he worked in that school for 40 years হা তো মানে একদম 40 বছৰ ধৰি শিক্ষকতা কৰিছিল এতে okay Franz realized that Hamel wore his special attire to honor his last lesson আৰু এই তেওঁৰ কাপোৰজোৰ যিজোৰ মানে খুব স্পেশাল হয় তো ভাবিছে যে maybe to show respect to pay tribute his people and his language he wore that attire that day
ঠিক আছে কাৰণ আমি যেনেকৈ বিহুত লৰাবিলাকে ধুতি বা ধুতিটো নিপিন্ধা তোমালকে কোনোবাই যদি ধুতি পিন্ধা মোক কবাচোন লৰা মানুহ পিন্ধি পাইছা যদি কুৰ্তা বা তুমি জিন্সৰ লগত পিন্ধিল আমি ছোৱালীবিলাকে চাদৰ মেখেলা পিন্ধো এইযোৰ আমাৰ মানে স্পেচিয়েল বিহুত আমি পিন্ধুৱে ন আমাৰ ভাল লাগে ধুনীয়াকে আজিকালিতো আমি ছোৱালীবিলাকে হয়তো মোৰ লগত ৰিলেট কৰিবা গাৰ্লছ মোক কোৱাচোন তোমালোকে কৰানে কপৌ ফুল যে আমি এনেকে লগাও এটা ডিজাইন ওলাইছে ন আজিকালি আগতে মানেতো আমি খোপাত লগাইছিলো ন যদি হয় এটা এটা থাম্বস আপ দিব লাগে এনেকে লগাও পুৰা চুলিখিনি এনেকৈ বেকা মানে পকাই পালে আমি টুইষ্ট কৰি দে ধুনীয়াকে লগাও হয়নে সায়েন্সৰ খিনিও কৰানে আৰু ধুনীয়াকে একেবাৰে তোমাৰ হেৰি বুলি কয় ন সায়েন্সৰ বিলাকে কৰানে নাই ছোৱালী বিলাকে বৰ ধুনীয়াকে যে একদম আমি লগাইকে মানে অলপমান চুলি অলপমান জুলফে অলপ ওলাই লৈ চাদৰ ৰঙা ব্লাউজটো মুগাৰ কাপোৰযোৰ বা চাদৰ মেখেলা এযোৰে পিন্ধি বৰ ধুনীয়াকে এস্থেটিক ফটো এনেকে যে ফুল চুল দি উঠো হয়নে নহয় তো তেনেকুৱা আমি কৰো হয়নে সো তেনেকুৱাকে হেমেলেও সেই কাপোৰযোৰ নিজৰ স্পেচিয়েল হিচাপ মানে পিন্ধে ঠিক আছে আজিকালি বাৰু লৰাবিলাকে ষ্টাইল কৰে দেই আমাৰ লৰাবিলাকো কিন্তু পিছপাৰি থকা নাই হয়নে নহয় আমাৰ লৰাখিনি কৈছো মই সায়েন্স আৰু আৰ্টছ তোমালোকে ষ্টাইল মাৰানে নাই লৰাবিলাকে কৰিব লাগে ন এতিয়া অৱশ্যে নে কি এবাৰ জনোৱাহে কথা একদম চাল দি থাকানে নাই একদম বোলো একদম চুলি তুলি মোৰ ভাইটি আছে ন সিহঁতক ঘৰত আগতে দেখো কি জেল লগাই চুলি থিয় কৰে বা বোলো বেলেগ দেখোন তহঁতৰ এতে কোনোবা আছেনে নাই লৰাকিটা নে লৰাকিটাই নকৰে সায়েন্সৰ খিনিকো সুধিছো ওকে ও আৰু এটা ফ্ৰীডম স্কোৱাড আৰু এজন আইছে হেটাৰ আপুনি ভালকে নবজাই কিয় ফাৰ্স্ট লাৰ্ন আসামিজ ল্যাঙ্গুয়েজ সানিদুল ইসলাম ওকে আফটাৰ দ্যাট তুমি মোক কমান্ড দিবা ওকে প্ৰথমতে অসমীয়া ভাষাটো শিকি ল নবজে নহয় মাই ডিয়াৰ ইটস নুবুজে नेक्स्ट पहले एसएमएस सीख लो उसके बाद इंग्लिश मैम से बात करना नेक्स्ट আমি যাও সো এটো গ্র্যাটিটিউড মানে কৃতজ্ঞতা হয় না নহয় গ্র্যাটিটিউড মানে হল কৃতজ্ঞতা হাই রাজদীপ হ্যালো রাজদীপ ইমান ধুনিয়া কৈছে হ্যালো দিবা ম্যাম থ্যাংক ইউ সো মাচ হাই হ্যান্ডসাম ওকে সো হেমেলস পেট্ৰিয়টিজম মানে দেশ ভক্তি এতিয়া হেমেলে নিজৰ যিখিনি ফ্ৰান্স মানে কান্ট্ৰিখনলৈ নিজৰ দেশখনলৈ যেটো দেশপ্ৰেম হেতু দেখা তে আমি গম পাম when it was time for France to recite মুখস্থ মাতাৰ টাইম আহিল ফ্ৰান্সৰ he was not able to speak the French participles properly তো participle খিনি কব পৰা নাই properly মানে ভালকৈ মানে আৰু he was ashamed of himself ashamed of মানে লাজ পোৱা যে মানে সকলোৰে আগত যেহেতু কব লাগে তো এটো নরমাল কথা লাজ লাগিব Hamel did not scold him Hamel কিন্তু গালি নাপাৰিলে Hamel criticized মানে সমালোচনা কৰা Hamel criticize কৰিলে the people of Alsace for postponing their learning যে এলসেছৰ মানুহখিনি কলে যে সিহঁতে মানে পোষ্টপন মানে পিছুৱাই থকা নিজৰ শিক্ষা ল্যাঙ্গুয়েজটো কালি শিকিম আমাৰটো তো হিউম্যান নেচাৰ হয় না কালি কৰিম এটোটো আৰু নরমাল কথা সো সেইটো কৰিব নালাগে ওকে সেইটো কৰিব নালাগে He blamed the parents for wanting their children to earn instead of study. Aru kole je teo tinita mane point he mentioned 3 points actually. First he blamed. First he criticized. He did 3 things. Okay, what he did mane he said 3 things. First he criticized the people of Alsace for postponing their language. Secondly, he blamed mane dukh japi dia the parents for wanting their children to earn instead of study je mane arji boloi pothale porhar holoni ঠিক আছে তো এটো instead of মানে holoni
তো গতিকে তোমালোকে নিজকে বহুত বেছি প্ৰিভিলেজড বুলি ভাবিবা যে ফ্ৰান্সহঁতকতো কি কৰিছে মাকহঁতে আৰ্জিবৰ কাৰণে পঠাই দিয়ে কামৰ কাৰণে পঢ়িব নিদিয়ে তোমালোকক ইমান ধুনীয়াকৈ হাতে হাতে এটা ফোন দি তোমালোকক পঢ়াৰ মাহঁতে যোগাৰ কৰি দিছে চ' অলৱেজ বি গ্ৰেটফুল টু ইয়ৰ পেৰেণ্টছ দেই বহুত বেছি ইম্পৰ্টেণ্ট হি অলছ' আৰু থাৰ্ডত সি নিজকো নিজে ব্লেম কৰিছিলে ফৰ গিভিং দেম আ হলিডে ৱেন এভাৰ হি ৱান্টেড টু গ' ফিচিং মাছ মৰিব যোৱাটোক ফিচিং বুলি কয় যেতিয়াই ফিচিঙত যায় তেতিয়াই তাহাঁতক হলিডে দি দিয়ে তো এইটো কাৰণে দিজ আৰ দ্য 3 থিংছ অ'কে চ' মনত ৰাখিবা পৰীক্ষাত সুধিব কেনে লাগি আছে ক্লাছটো আৰু এইটো কৰি আমি এটা গেম খেলিম হা 1 মিনিট ৰবা ৰবা 1 মিনিট হা ওকে চ' ইয়াতে আমি আজি জাৰ্মানীৰ কথা পাতি আছো হয়নে নহয় খুব বা ফ্ৰান্সৰ কথা পাতি আছো ভাল লাগি আছে ক্লাছটো কৰি মই ভাবিলে এটা তোমালোকক কুইজ সোধা যাওক মই লিখি আছো ইয়াতে কুৱেশ্যনটো তোমালোকে আনসাৰ দিবা এইটো মানে আউট অফ দ্য কনটেক্সট দেই চেপ্টাৰৰ ৰিলেটেড নহয় এতিয়া মানে অলপমান তোমালোকৰ বুদ্ধিও মই বোলো বিকাশ কৰো ৰবা 1 মিনিট ৰবা বৰ্ড ৰবা ৰবা এইখিনি কৰিলো Hamel called French language মনত ৰাখিবা যে কি ফ্ৰেঞ্চ ল্যাঙ্গুৱেজৰ মানে কোৱালিটি characteristics আমাক জনাইছিলে Hamel first of all the most beautiful the clearest and the most logical language in the world এই তিনিটা বস্তু মনত ৰাখিবা most beautiful the clearest and the most logical মই যেনেকৈ কৈছো এই পইণ্ট কেইটা যোনে মনত ৰাখে তাৰ যদি ভাল নম্বৰ নাহে ইংলিশত মানে 100 out of 100 let's target 100 হা তোমালোকে আহি মোক কবা ওকে তোমালোকে আহি মোক কবা ঠিক আছে ঠিক হে He told the people of France to treasure their language তেহাতৰ ল্যাঙ্গুৱেজটোক যাতে কি হতে treasure মানে একদম মানে ভালকে protect কৰে ভালকে মানে ধুনিয়াকে ৰাখে ঠিক আছে জমা কৰি ভালকে according to him তেওঁৰ মতে whenever the people of the particular nation are enslaved যেতিয়া মানে বন্দী কৰা হয় as long as they are attached to their language it is as if they have the key to their prison ঠিক আছে আৰু তেওঁলোকে যদি নিজৰ ভাষাটোৰ লগত যদি মানে কানেক্টেড হৈ থাকে তো তেওঁলোকৰ হাতত সেই প্ৰিজনৰ চাবিপাত আছে মানে তেওঁলোকক কোনেও ডমিনেট কৰিব নোৱাৰে those people are মানে free তো তুমি যেতিয়ালৈকে নিজৰ হাৰ নামানা যেনেকৈ আমি যদি এতিয়া ব্ৰিটিছৰ টাইমত যেটো মহাত্মা গান্ধী হতে বহুত এটা ফ্ৰীডম যেটো এটা মুভমেন্ট আছিল হয়নে নিজক তেওঁলোকে কি বাহিৰা বস্তু বেন কৰা নাছিলে জানো স্বদেশী মুভমেন্ট যে ষ্টাৰ্ট কৰিছিলে যে নিজৰ কান্ট্ৰিত প্ৰডিউস হোৱা বস্তু আমি ইউজ কৰিম সেই কাৰণে তো ব্ৰিটিছে লাষ্টত হাৰ মানিব লগা হ'ল নে বাপৰে ইণ্ডিয়ানছ are মানে very dangerous তো হিয়তে ভয় খাই এৰি দিলে ৰাইট তো আমি সেই বস্তুবিলাক তেনেকৈ শিকিব লাগে হয়নে ৰবাচোন এটো কাম কৰিলে নে ঠিক আছে next the final goodbye এতিয়া হল এটা হিহতে ফাইনাল গুডবাই এটা দিব যে মানে তোমালোকক আৰু এটা কথা কও এই মানে ষ্টৰীটোত এখন নদীৰ কথা ৰিভাৰৰ কথা মেনশন আছে ৰিভাৰখনৰ নাম কোনোবাই জানে নেকি এবাৰ কমেন্টত জনোৱাচোন বলা তোমালোকে এনে কিমান মনোযোগ দিয়া ময়ো চাও मुझे भी देखना है चलो बोलो की नाम सार रिवर
তাৰ মাজতে কোনোবাই দিছে মেম ইউ আৰ বায়োলজি উইদাউট বগ ওকে মই চাব লাগিব ৰবা চাই কম দে স্টাৰ ওকে সায়েন্সৰ ফালৰ পৰা আহা নাই কিয় মোবাইল কেনেকৈ এভয়েড কৰি পঢ়াৰ সময়ত মোবাইলটো বেলেগ ৰুমত থব লাগিব কন্ট্ৰোল কৰা साइंसर किताब उत्तर दिया नहीं जे किस लिए क्या है रिवर का नाम जो चैप्टर में मेंशन है आर्ट्सर किताब तो पूरा दिए से साइंसर किताब है दिया नहीं क्यों जानी हुनी दिया नहीं ने इच्छा करी दिया नहीं वो बता दो हमारा गुली एकेबारे आर्ट्सर किताब साइंसर किताब दिया पटकके मैं दुटा चाই আছো पूरा एकदम माने এনেকে এনেকে মহেশ্বৰ মেম মোৰটো বহুত কনফিউজন হৈছে ক্লাস 12 সব কনফিউজন হ'ব লগা একো নাই পঢ়ি যোৱা বেকলগ নাৰাখিবা হাই কৈলাশ হেল্ল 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 আনসাৰ দিয়াচোন লাষ্ট লেসন চ্যাপ্টাৰটোত কোনখন ৰিভাৰৰ নাম এখন ৰিভাৰৰ নাম আছে সাৰ বুলি দি আছে ওকে Moinul Islam কৈছে do you know I am science stream I don't know how can I know তুমি তো मोर नेबर নহয় फ्रेंड নহয় मुझे पता नहीं था तुमने अभी बताया तब पता चला oh yes yes अजीत डुअल स्ट्रीमिंग क्या बोले हम स्टार लोग हैं ना दो दो जगह में जाता है फोर्थ सब्जेक्ट नाথাকে গল এবাৰ फोर्थ सब्जेक्ट 600 নম্বৰৰ পৰীক্ষা হ'ব মাই ডিয়াৰ ষ্টুডেন্টস তোমাৰ যদি কমাৰ্চৰ হয় যিকেইটা সাবজেক্ট মিলে কৰিবা সাৰ ৰিভাৰ প্ৰীতমেহে দিলে অজিতে দিলে বাকি বিলাক নূৰ নাথাকে এবাৰ নূৰ নাথাকে দে फोर्थ সাবজেক্টটো উঠাই দিলে এবাৰ ঠিক আছে একদম মনোযোগ দিয়া ক্লাসটো ভালকে কৰিব লাগিব তেতিয়াহে বুজি পাবা দে নহলে কিন্তু প্ৰবলেম হৈ যাব ওকে ঠিক আছে মনোযোগ দিয়া মনোযোগ দিজিয়ে ৰবা এক মিনিট ৰবা মল নেক্সট চাই আছো খুব বেছি মনোযোগ দিয়া হা আচ্ছা এটা তোমালোকক কোৱেশ্চন হুদু মই বোৰ্ডখন কিবা কাৰণত কাম কৰা নাই মুখেদি হুদিছো উত্তৰ দিজিয়ে জনতা চলো Which country is known as the land of luxury cars? কোনে উত্তৰটো জানে আৰু প্লিজ চ্যাট জিপিটি বা গুগল ইউজ নকৰিবা আগতে মোক হেতু কোৱাচোন ল্যান্ড অফ লাক্সাৰি কাৰ্স কাক কয় কোনখন কান্ট্ৰিক কয় আগতে হেতু কোৱা তাৰ পিছত আৰু এটা উত্তৰ আছে দুবাই আচ্ছা ফ্লোৰাই কলে জাৰ্মানী ওকে আৰু কোন কোনে কৈছাও
বাকি বিলাকৰ নাই yes জুনে জুনে জাৰ্মানী কৈছা কাৰেক্ট আৰু কোৱাচোন তেনেকুৱা লাক্সাৰি কাৰ কেইখনমানৰ নাম কোৱা জানানে নাই তোমালোকে চাও ব্ৰ্যান্ড লাক্সাৰি কাৰৰ ব্ৰ্যান্ডৰ নাম জানা নেকি क्या है बोलिए হলো ক্লাছৰ মাজত অলপ ভালো লাগে ন क्या है no Ajit it's Germany BMW তাৰ পিছত Porsche okay yes ঠিকে আছে গাড়ীৰ নলেজ আছে মানে তোমালোকৰ না সায়েন্সৰ বিলাকক চাও এবাৰ yes ঠিক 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 আছে বঢ়িয়া বঢ়িয়া ভাল লাগিল তোমালোকে যে উত্তৰখিনি দি আছা হা মজা তোমালোকৰ আৰু ড্ৰিম কাৰ এনেকুৱা কাবাৰ লব মন আছে নেকি এবাৰ কোৱাচোন ঠিক আছে কাবাৰ যদি প্ৰিয় আছে ধৰিলে কিনিব মন আছে বাট মানে ভাবি থৈছে আৰু মনত याद है আমি তো ক্লাস বিলাকত ওয়াইটিত কথা পাতিব পাৰিবা মাধৱ ঠিক আছে ৰবা এটা বস্তু বিচাৰি আছো ৰবা কাৰেক্ট ঠিক আছে তাৰপিছত নেক্সট পাৰ্টটো এতিয়া যাও আহা সো ফাইনেল গুড বাই এতিয়া তাহাতৰ শেষ হ'ব বস্তুখিনি কেনেকৈ মানে চেঞ্জ হ'ব that day Franz understood everything হেদিনাখন ফ্ৰান্সে সব বস্তুখিনি ভালকে বুজি পালে he realized that he never paid much attention in the class and that Hamel had never explained everything with so much patience আৰু সি বুজিলে যে সি তাৰ ৰিয়েলাইজ কৰিলে যে সি কেতিয়াও attention দিয়া নাই হা আৰু তাৰ ক্লাছত আৰু হেমেলেও কেতিয়াও ইমান ধৈৰ্য সহকাৰে পঢ়ুৱা নাই পেশেন্স মানে ধৈৰ্য কয় নহয় যে এজন টিচাৰৰ খুব বেছি ধৈৰ্য লাগিব ভয়ত মানে কি বুলি কয় যেতি আমি ষ্টুডেন্টক ভয় খুৱাও তেতিয়া ষ্টুডেন্টে বুজি নাপাব কানেক্ট কৰিব নোৱাৰিব everyone did their work with full concentration আৰু সকলোৱে সিদিনা একদম মানে খুব ফুল মনোযোগ দি কৰিছিলে even the old Hauser okay আৰু মনত ৰাখিবা এইবোৰ অকলমান French name হয় so pronunciation বিলাক অলপ different was focused on reading his old book Hamel Hauser তোমাৰ কি বুলি কয় পুৰণি বুক এখন পঢ়ি আছিল Hamel was sitting in his chair and observing his class আৰু Hamel he was sitting like this and he was observing his class the student বিলাকে কেনেকৈ পঢ়া শুনা চাই আছে নে লিখি আছে for 40 years 40 বছৰ ধৰি he had given his faithful service to the school okay তো he তেও নিজৰ মানে এটা বিশ্বাসী লয়েল হৈ মানে তেও 40 বছৰীয়া এটা সাৰ্ভিস দিছে to the school and now he had to leave আৰু এতিয়া তেও এৰিব লাগিব at the end of the lesson আৰু লেসনটোৰ শেষত everyone in the class became emotional সকলোৱে বৰ বেছি আবেগিক হৈ পৰিল কাৰণ হয় আবেগিক হোৱাটো কোনো ডাঙৰ আচৰিত কথা নহয় আমাৰ যদি আজি অসমত মানে এনাউন্সমেন্ট এটা আমি পাই যাও যে কালিৰ পৰা আমি অসমীয়া ক'ব নোৱাৰো তাতকৈ আৰু দুখৰ কথা হ'ব নোৱাৰে নহয় নে সো এটো নৰমাল যে ইমোশনাল হোৱাটো however but
Hamel had the courage and patience to hear every lesson. তো Hamelৰ সেই সাহসখিনি আছিলে আৰু ধৈৰ্য আছিলে গোটেইখিনি লেসন শুনা sorry finally as the church clock struck ঠিক আছে 12 মানে church clock মানে এটা মানে ডাঙৰ এটা তোমাৰ ধৰিলো আগতে কেনেকুৱা আছিল আমাৰ যেনেকে নামঘৰ সামঘৰত হলে যে তোমাৰ দবা সবা আমাৰ বজাই ন আগতে মানে খৰি চৰিৰ হেনুকা মানে ঘৰে ঘৰে হাতে হাতে নাই তো এটা মানে পাৰ্টিকুলাৰ ক্লক থাকে হেতু ক্লক মানে টাইম 12টা বাজিলে টাং টাং এনেকে 12 বাৰ বাজিব কুপটো মাৰিলে Hamel stood up Hamel থিয় হ'ল he tried to speak but choked মানে একদম মানে মাতটো তাৰ মানে যেন উলাই অহা নাই একদম যেতিয়া অত্যন্ত দুখৰ সময়ত আমাৰ তেনেকুৱা হৈ যায় আমি মানে কব পাৰা নাই মানে he turned to the blackboard যেতিয়া মানে বহুত বেছি ইমোশনাল হল হিতেও ব্ল্যাকবোৰ্ডলৈ এনেকে মুখা হল পিছ মানে ষ্টুডেন্ট খিনিক পিছমুৱা হল and wrote as large as he could আৰু যিমান ডাঙৰকে পাৰে তেওঁ লিখিলে কি লিখিলে Vive La France মানে ফ্ৰান্সৰ জয় হওক এটো ইংলিশ ফ্ৰেঞ্চ ল্যাঙ্গুৱেজত লিখিছে এখানে Vive La লিখিছে মিনিং লং লিভ ফ্ৰান্স মানে ফ্ৰান্সে একদম ভালকে মানে বহু বছৰ জীয়াই থাকক জয় হওক তেনেকে Hamel dismissed the class Hamel signaling everyone to leave Hamel class to শেষ কৰিলে ইংগিত দি এনেকে যেটো ইংগিত দি হেতু ওকে সো খুব এটা ইমোশনাল চ্যাপ্টাৰ হয়নে তোমালোকৰ কেনেকুৱা লাগে এই চ্যাপ্টাৰটো ভাল পোৱা নে নাই বলিয়ে ओ भाई लोग और बहन लोग ऐसे हमारे देखो कैसा लगा तुम लोगों को माधव तुम याते मेसेज तो দিব পাৰা কোৱা कैसा लगा এবাৰ ফায়াৰ আৰু লাভ ইমোজি দিব লাগে ভাল লাগিলে নে মই একদম সকলোৱে যাতে মোক জনোৱা হেতুহে মই বিচাৰো আচ্ছা ফুলতে দিলে নেকি এইচএস ফার্স্ট ইয়ার সেকেন্ড ইয়াৰৰ হয় চ্যাপ্টাৰটো আসলে খুব বেছি এটা ইমোশনাল চ্যাপ্টাৰ দে মই নিজে পার্সোনালি ভাবু আৰু এটো মানে এটা কয় নহয় যে এটা ল্যাঙ্গুৱেজৰ ওপৰতহে ওপৰে ওপৰে ভাবিলে যদি কয় নহয় এটা ৰিয়েল মিনিং এটা লিটাৰেৰী মিনিং থাকে ৰিয়েল মিনিংৰ ফালৰ পৰা যদি আমি কয় তো ল্যাঙ্গুৱেজটো এটা তোমাৰ মানে ইমোশন আইডেন্টিটি তোমাৰ যে কয় নহয় তোমাক চিনিয়ে নাপাব মানুহে নহলে কোন তই এনেকে কব গতিকে আমি নিজৰ ল্যাঙ্গুৱেজটো প্ৰটেক্ট কৰাটো বহুত ইম্পৰ্টেন্ট ওকে ঠিক আছে তাৰ বাহিৰে মই তোমালোকৰ কাৰণে আজি কি কৰিলো জানানে ভাবিলো আচ্ছা তোমালোকে কেইটামান আনসাৰ মোক দিবা নেকি মই খুধু কি কোৱা অলমান থ্যাংক ইউ ৰিম্পি থ্যাংক ইউ সো মাচ মজা গুলি তোমালোকৰ দৰে ষ্টুডেন্ট থাকিলে মানে মোৰ বিৰাট মানে কোনো সাহস এটা আচ্ছা কোৱাচোন তোমালোকে এই ষ্টৰীটো আমাক কি শিকালে What does this story teach us? কি শিকালে আমাক এই ষ্টৰীটোৱে কোনোবাই কব পাৰিবা মোক এবাৰ জনোৱা কি শিকালে বলিয়ে সকলোৰে পৰা মই উত্তৰ বিচাৰো জনাব লাগে মোক কি শিকালে ষ্টৰীটোৱে কোনোবাই সুধিছিল মেম আইফোন ললে এটা নতুন ললো ৰবা এতিয়া মোক কোৱা ষ্টৰীটোৱে কি শিকালে কোৱা তোমালোকে কি ভাবা বস্তু এটাটো এনে এজন ৰাইটাৰে লিখা নাই টাইম ওয়েস্ট কৰি কিবা এটা ভাবি চিন্তিয়ে লিখিব বলিয়ে ওকে ওকে যোৱা বা হেৰি কৈলাস তোমাৰ বেটছত ক্লাছ থাকিলে তো উপায় নাই তুমি চাবই লাগিব ন ক্লাছ ক্ষতি কৰিব নালাগে দেই यस নিজৰ ভাষাটো জানিব লাগে আৰু পাহৰিব নালাগে ওকে মৰল আপনা কাম সময় পৰ এইটো কষ্টবে ধুনীয়া কথা কৈছে यस
ক্লাছ বৰ্ণালী 5টা 6টাৰ পৰা ষ্টাৰ্ট হৈছে নহয় 5টা নহয় ৰবা মই দি আছো yes মইনুলে দিছে mother language important of the life sentence to অলপ গড়বড় हो गया নীলিমা 10 হয় 10 হলে কি হ'ব চাই so সোৱা one should respect their one's language মই যদি কওঁ নিজৰ ভাষাটো সদায় মানে আমি ৰেসপেক্ট কৰিব লাগে কাৰণ ই এটা ইটস নট আ নরমাল এটা ল্যাঙ্গুৱেজ নহয় যে এটা ভাষা হে নাজানিলো কি হল তোমালোকে বিলিভ নকৰিবা মানে মই যেতিয়া মইতো টিচিং বহু বছৰ আগৰ পৰা কৰি আছো ন তাৰ পিছত মানে কিছুমান এনেকুৱা ষ্টুডেন্ট মই পাইছো মই যেতিয়া পিডব্লিউ কৰাৰ আগতে মই হোম টিউশন কৰিছিলো বা প্ৰাইভেট টিউশন লৈছিলো এনেকুৱা ষ্টুডেন্ট পাও যোনে এনেকে কয় মই অসমীয়া নাজানো মেম মলো কি অসমীয়া এটা অসমীয়া প্ৰথম কথা তুমি নিজৰ ভাষাটো যদি নিজে নাজানো বুলি কোৱা তাকো ইমান ফুল গৌৰৱ মানে ফুল প্ৰাউড যে মই নাজানো ঠিক আছে তো গতিকে সেইটো মানে বিৰাট লাজৰ কথা তুমি যদি কলিতাটো কালিতা কোৱা ঠিক আছে হাজৰিকাটো হাজাৰিকা কোৱা সেইটো ভুল নিজৰ ভাষাত যেটো প্ৰনাউন্স হয় সেইটো ক'ব লাগিব ঠিক আছে সো তেতিয়া হে লাভ ইউ টু জুনে জুনে কৈ আছা আৰু কেটামান কোৱেশ্চন হটো ৰবা ভাল লাগিছে মোৰ একচুয়ালি এনেকুৱা কিউএনএ ৰাখিব লাগে ন আৰু লগতে পিৱাই কিউ কেটামান তোমালোকক হোমৱৰ্কৰ কাৰণে আনিছো মই Okay. তো তোমালোকে যেটো ধুনিয়া ধুনিয়া তোমালোকৰ পালো মোৰ ফালৰ পৰা one should love and respect one's mother tongue. Okay. Correct. তো তুমি এনেকৈ লিখিব পাৰা যে value your language and education before it's too late. মানে দেৰি হোৱাৰ আগতে তুমি নিজৰ ভাষাটো শিকা আৰু মানে শিক্ষা গ্ৰহণ কৰা যাতে লেট নহয় পইণ্টটো বুজি পাইছে নে এটো বহুত ইম্পৰ্টেন্ট হয় আৰু এটা যদি মই তোমালোকক সোধো ইয়াতে এটা হিষ্টৰিকেল ইভেন্টৰ কথা কৈছে যেটো ষ্টৰীটো লগ কানেক্ট হৈছে কি ইভেন্ট হয় হেতু কি ঘটনাৰ পিছত তেনুকা এটা চেঞ্জ আহিলে লৰেইন আৰু এলছেছত কোৱা কিবা এটা হিষ্টৰিকেল ইভেন্টৰ কথা মেনশন আছে কি কোৱাচোন কি বুজিলা তোমালোকে চাও চ্যাপ্টাৰটো मुझे भी बताओ बोलिए দিয়া দিয়া ভালকে উত্তৰ দিয়া গুটেই কিটাই দিয়া একদম এনে চাই সো আইটো পঢ়াৰ হয় হয়নে নহয় এটো তো মানে তোমাৰ টাইম পাছৰ ভিডিও নহয় তো একদম তোমালোকৰ মাইন্ডত মানে বস্তুখিনি পুৰা ব্ৰেইনষ্টৰ্ম কৰা যে ভাবা কি ইভেন্ট আছিল নন ভায়োলেন্ট एक्ट क्या बोला तूने क्या कोस्टबे কৈছে फ्रैंको प्रुशियन वार यस कोस्टब यू आर करेक्ट यस क्विज कंपटीशन करेक्ट নহলে কেনেকে উত্তৰটো লিখা হে পৰীক্ষাত নহলে তোমাৰ ততে উৰি যাব যদিহে মন নিদিয়া यस मोटिवेशन दिम কিন্তু আগতে মোক ইখিনি কব লাগিব তেহে মোটিভেশন পাবা पहले तुम एक हाथ से दो एक हाथ से लो नहीं तो फ्री में तो कुछ नहीं मिलता मुगते उत्तर केटा দিব লাগিব তেহে তোমালকে মোটিভেশন পাবা মোৰ পৰা আৰু যদি ভাবা মোৰ মোটিভেশন ইমান ইম্পৰ্টেন্ট নহয় তেনে छोड़ दो क्वेश्चन टू হল যে এটা ষ্টৰীটো তোমালকে এটা হিষ্টৰিকেল ইভেন্ট পাইছা তো তাৰ কোনটো ইভেন্টৰ কথা পাইছা ষ্টৰীটো যাৰ কাৰণে এলছেছ আৰু লৰেইনত মানে তেনুকা এটা সিচুৱেচন আহিলে ওয়েট ओके कारण एटू जेहेतु लैंग्वेजर उपरत एंड इट्स अ वेरी इम्पोर्टेंट चैप्टर हेलमिने কৈছে মেম মই আপোনাৰ ক্লাছত ফার্স্ট ও আচ্ছা ফার্স্ট হুয়া ও মজা বৱাল মজা কাৰণ আমাৰ মই জানো একে একে দুই মোৰ ফ্रीडम স্কোয়াড জুই এটো জানো আৰু কবই না লাগে আৰু क्या ही बोलूं मैं अपने बच्चों का मतलब के लिए जितना बोलो उतना कम है यस करेक्ट साइंसर बिलाकेও দিয়া कारण
সায়েন্সৰ বিলাকৰ মোক বহুতে কৈ থাকে মেম ইমান সাবজেক্ট ব্যাকলগ পঢ়িব সময় নাপাও মেম এই কাৰণে কৈছো ইয়াতে যাতে অলপ তোমালোকৰ ৰিভিজন হৈ যায় আৰু একো ইমোজি সিমোজি নাই সায়েন্সৰ কিতাৰ পৰা কিয় টেনচন হৈছে তোমালোকৰ ওকে আৰু ইয়াৰে নেৰেটৰ বা প্ৰটেগনিষ্ট কোন হ'ব চেপ্টাৰটোৰ who is the narrator or the protagonist of this chapter कौन है वो जरा नाम बोलो बोलिए भाबा কোনে ষ্টৰীটো নেৰেট কৰিছিলে ময়ো সেম পাৰিবা অজিত পাৰিবা অজিতে অলৰেডি 95 প্লাস টাৰ্গেট কৰিছে ইংলিছত মজা লাগিছে মাইন্ডেদি ভবাটো বহুত ডাঙৰ কথা একসেপ্ট কৰাটো ফ্ৰান্স কাৰেক্ট ফ্ৰান্স হ'ব লিটল বয় ফ্ৰান্স পঢ়িব লাগিব তেহে আনসাৰ পাৰিবা ওকে ঠিক আছে তো ল্যাঙ্গুৱেজৰ ওপৰত বহুত কথা হ'ল সো তোমালোকক এটা ল্যাঙ্গুৱেজ ৰিগাৰ্ডিং মই মোটিভেশন দিব খুজিছো কোৱেশ্চন আনসাৰ যোৱাৰ আগতে সো if Assamese is our identity English is our opportunity বুজি পালা Assamese আমাক নিজৰ কালচাৰ নিজৰ ৰুটৰ লগত কেনেকৈ আমি বান্ধ খাই থাকো সেইটো কব হয়নে কিন্তু ইংলিশে তোমালোকক মানে কয় নহয় opportunity সুযোগৰ মানে দুৱাৰ মুকলি কৰিব তোমালোকক গ্লোবালি তুমি যি কোনো মানুহৰ লগত যেতিয়া কবাত উলাই যোৱা আৰামছে কমিউনিকেট কৰিব পাৰিবা হায়াৰ এডুকেশনত এই ল্যাঙ্গুৱেজটোৱে তোমাক হেল্প কৰিব তোমাক মই যদি আৰু কও যে তুমি সাকসেসফুল ক্যাৰিয়াৰো বিল্ড আপ কৰিব পাৰিবা এটা কথাটো হ'ল তা মানে কি আমি এছামিজ খনক ইম্পৰ্টেন্স দিব নালাগে নেকি নহয় আমি ইংলিশ আৰু এছামিজ দুটাকে একেলগে সমানে নিব লাগিব বুজি পাইছা কোনো এটা যাতে মানে পিছত নাথাকে ওকে আমি নিজৰ মাদাৰ টাঙক সদায় সেলিব্ৰেট কৰিম চেৰিশ কৰিম আৰু ইংলিশক ওপৰত মাস্টাৰি কৰিম মানে এক্সপাৰ্ট হম যাতে আমাৰ গুটেই অপৰচুনিটি পৃথিৱীত যিমান মানে কয় নহয় দ্য স্কাই ইজ দ্য লিমিট অনলি গম পাইছানে তো গতিকে আমি যি ইচ্ছা কৰো সেই এচিভ কৰিব পাৰিম তেতিয়া হলে কিন্তু ইংলিশখনো আমি শিকিব লাগিব ওকে সো তোমালোকে কি ভাবা যদি ভাবা ওকে তেনে হলে এবাৰ লাভ দিয়া যাওক ইমোজি থ্যাংক ইউ অঙ্কুর Hamel is the teacher মইনুল তুমি চ্যাপ্টাৰটো ঘৰত পঢ়িবা তোমাক হোমৱৰ্ক এটো স্পেশালি ঠিক আছে তো একেটা PYQ তাহা কোৱেশ্চন মই তোমালোকক ক'ব খুজিছো What did Hamel write at the end of the class মই চ্যাপ্টাৰটো কলো আজি ঘৰতে কিটা কৰিবা এটো 2015 ত আহিছিল 1 নম্বৰ What did Franz think for a moment কি ভাবিছিল ফ্ৰান্সে क्या सोचा था 2016 ত আহিছিল What is the name of the blacksmith in the last lesson? Ekita one marker hoy. Next, what is the name of the river mentioned in the last lesson? 2019 ত আহিছিল Give a detailed account of the scene in the classroom on the day of the last lesson. 2015 ত আহিছিল 5 marks তোমালোকৰ 5 marks 2 marks 1 mark আহিব এই চ্যাপ্টাৰ এটা Draw a character sketch of Hamel as it is shown in the last lesson 2016 ত আহিছিল 5 নম্বৰ একিটা বহুত ইম্পৰ্টেন্ট আৰু তোমালোকে নিজে লিখিব প্ৰেক্টিস কৰিব লাগিব তেহে হ'ব ওকে yes নিকি কারেক্ট ঠিক আছে বহুত বেছি ইম্পৰ্টেন্ট হয় চ্যাপ্টাৰ গিটা সো কেনে লাগিল ক্লাসটো কৰি এবাৰ মোক জনোৱা মোক এবাৰ জনাব লাগে ক্লাসটো কৰি তোমালোকৰ কেনে লাগিল 1 মিনিট
বলো ভাল লাগিলে নে ক্লাছটো কৰি কিবা এটা শিকিলো বুলি ভাবিলানে কয় নহয় এভৰি ডে ইজ এ নিউ ডে প্ৰত্যেকটা দিনে আমি এটা নতুন জীৱন আমি গিফ্ট পাওঁ সেইকাৰণে এইটো প্ৰেজেণ্ট বুলি কয় ন প্ৰেজেণ্ট মানে গিফ্ট নহয় জানো সেইকাৰণে প্ৰেজেণ্টক এটা উপহাৰ বুলি কয় ঠিক আছে সো সদায় জোৰ পৰা পোৱা তাৰ পৰাই পঢ়িবা আৰু সদায় হাম্বল বি কাইণ্ড কাকো হাৰ্ট নকৰিবা এটা ধুনীয়া মই লাইন ক'বাত পাইছিলো যদি তুমি কাবাৰ বিষয়ে ভাল ক'ব নোৱাৰা একো নকবা বুজি পাইছা তো সেই বস্তুটো সদায় থাকিবা কাৰণ এই বস্তুখিনি মানে বহুত মেটাৰ কৰে লাইফত তোমালোকক মই ক'লো নহয় চোৱা এই চেপ্টাৰটো তোমালোকে নিজেও ৰিডিং কৰিব পাৰা বেলেগ ভিডিঅ চাব পাৰা ওকে সো মোৰ পইণ্টটো এইটো হয় যে তোমালোকক মই কেনেকৈ এই লেসনটোক তোমাক প্ৰেক্টিকেল লাইফৰ লগত কানেক্ট কৰিব পাৰো তোমালোকক মই ইনস্পায়াৰ কৰিব পাৰো বুজি পাইছা a great teacher always inspire his or her students বুজি পাইছা সদায় মানে এজন গ্ৰেট টিচাৰে ইনস্পায়াৰ কৰে সো মোৰ কাম সেইটো তোমালোকক কিমান তোমালোকৰ ভিতৰত থকা টেলেন্টখিনি মই কেনেকৈ উলাব পাৰো বুজিবে কৰনা তুম লোগোকে হে পাৰ্থ ভগৱান শ্ৰী কৃষ্ণই কৈছিল অৰ্জুনক যে মই তোমালোকক ৰাস্তা দেখাম গাইড কৰিম কিন্তু সেই ৰাস্তাতে মই যাব নোৱাৰো 12ৰ পৰীক্ষাত মই লিখিব নোৱাৰো তোমালোকে লিখিব লাগিব কৰনা তুম লোগোকে হে তো গটিকে একদম মানে মাধৱ তুমি মোক ইয়াতে খুদা কেনেকে কন্টেক্ট কৰিম ইয়াতে খুদিব পাৰা গ্ৰেট অবিনাশ বঢ়িয়া ঠিকে আছে তুমি যদি স্যাটিসফাইড হয় তুমি 70 মার্কস হলে ইটস ওকে বাট পুশ কৰা এবাৰ ভাল কৰা পিসিএম লৈছা যেহেতু হয়নে ইয়েস তোমালোকে কি ভাবা এই বস্তুখিনি যে সদায় ভাল হবা ভাল কথা মাধৱ মই দেখিছো তোমাৰ মেসেজটো ঠিক আছে থ্যাংক ইউ সো মাচ তুমি মোক ইয়াতে খুদিব পাৰা তোমাৰ কোৱেৰি যদি কিবা আছে অজিত সিংহানী যে মাই ফেভাৰিট টিচাৰ স্বাধীনতা মেম থ্যাংক ইউ সো মাচ অজিত আৰু যিমানে মোক এতিয়ালৈকে কৈ আছে ভাল লাগিছে ৰিভিজন হৈ গ'ল থ্যাংক ইউ সো মাচ তোমালোকে একদম ইউ অল আৰ মাই হ্যাপি পিলস তোমালোকে যেতিয়া থাকা ন একো নিগেটিভিটিয়ে কোনে তোমালোকৰ ভাল পোৱাখিনি মোৰ কাৰণে এটা শিল্ড বুজি পাইছানে এই যেনেকে মানে তোমাৰ কয় নহয় কিবা এটা নিগেটিভ অহাৰ লগে লগে মই ধাক্কা মাৰি উলে দলিয়াই পঠাব পাৰো সেই নিগেটিভিটি কিনে কাৰণ তোমালোকৰ পজিটিভিটি তোমালোকৰ ব্লেসিংস মোৰ লগত আছে এইটোৱে মোৰ আসলতে আটাইতকৈ ডাঙৰ মানে গিফট বুজি পাইছা এজন টিচাৰে তাতকৈ বেছি একোৱে নালাগে এইটোৱে গুৰু দক্ষিণা সেই ৰেসপেক্ট খিনি সো मुझे मिल गया तुम लोगों का लव रेस्पेक्ट थैंक यू सो मच सो बहुत হৈ গল ক্লাসটো বাৰু সো 1 মিনিট সো মই ভাবো এটা জুবিনদাৰ গানেৰে ক্লাসটো হেক কৰা যাওক সায়েন্স আৰু আৰ্টস দুটা সাইডৰ পৰা ৰেসপন্স আহিলেহে মই কৰিম बोलिए अगर नहीं चाहिए तो ठीक है साइंस और आर्ट्स कलु थैंक यू कौस्तुभ थैंक यू सो मच थैंक यू निरंजन अजित सिंहे कैसे সেই কাৰণে মই আপোনাৰ সব ক্লাছতে आहु मिस নকৰো আপোনাৰ ক্লাছ থ্যাংক ইউ সো মাচ অজিত আহিবা হেলমিনাই কৈছে বাকি সায়েন্সৰ দুটাই কৈছে নাগাও নেকি হ'ব দিয়া আৰু বাকি তাই না ভাল নাপায় নেকি জুবিনদাক মোৰ হেনুকাই লাগি আছে চোন ও মাধৱ মই দেখিলো হা ও সবা মাধৱ এতিয়া আমাৰ কমাৰ্চৰ আহা নাই যে সো তোমাৰ যে কিটা সাবজেক্ট সিমিলাৰ হয় তুমি সেই কিটাই কৰা মই কি কৰো কোৱা সো ফিউচাৰত আহিলে তুমি পাৰিলে হেতিন এতিয়াতো ময়ো গম নাপাও মই পাতিব লাগিব কথা কাৰ তোমাৰ কোৱেৰিটো মই বুজি পাইছো आदिप ये होमवर्क है ठीक है जुबिनदार गान लगे करेक्ट चलो गाते हैं किंतु मोर एटाई शर्त जुबिनदार गान गोৱা সময়ত फायर আৰু লাভ ইমোজি দি কমেন্ট সেকশন যদি ভৰাব পাৰা তেহে ভৰাবানে নাই কোৱা এতিয়াৰ পৰাই দি দিয়া একদম আৰম্ভণিটো হৈ যাওক চলো ফায়াৰ আৰু লাভ ইমোজি একদম মানে কম লিখি টাইপ কৰি যাবা অকল ইমোজিত নহয় आधा नहीं पूरा गाइए पूरा गाने से लंबा नहीं हो जाएगा ठीक है ट्राई करते हैं ये भी ठीक है रब्बा
তোমালোকেও স্ক্ৰিনত চাই গাই থাকিবা কাৰণ জুবিনদাৰ গানবিলাক একেলগে গাই ভাল লাগে দেই অকলে গোৱা গান নহয় আমি যেন এটা ধুনীয়া এটা মাহল বনাব লাগে যেতিয়াই নিজকে মানে মনটো বেয়া লাগে তেতিয়াই গাবা ঠিক আছে ওকে গাও ওকে মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি হিয়াৰ কোণত তুমি যে মোৰ শুকান মনত নিয়ৰৰে চেঁচা টোপাল নামি অহা ৰ'দৰে নৈ মোৰ দেহত প্ৰতি পুৱা ধুমুহাৰ হতে মোৰ বহু যুগৰে নাচোন এন্ধাৰো হসা মোৰ বহু দিনৰে আপোন নিজানৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকুত মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি হিয়াৰ কোণত নেক্সট আন্তৰাটো গৈছে হা প্ৰতি শৰতৰ প্ৰভাতী ফুলে কব তোমাকেই মোৰ কথা প্ৰতি মেঘালী নিশা জোনে কব তোমাকেই মোৰ ব্যথা ধুমুহাৰ হতে মোৰ বহু যুগৰে নাচো এন্ধাৰো হসা মোৰ বহু যুগৰে আপোন নিজানৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকুৰ আচ্ছা মোক কমপ্লিট কৰিব দিছিলে লাষ্ট লাইনটো গাই দিছো দুচকুতে তোমাৰ চালে সপোনা তৰি দি থক নামে চুব খুজিলেই মোৰ দুহাতে দি থক আতৰি সপোনাহে ধুমুহাৰ হতে মোৰ বহু যুগৰে নাচোন থ্যাংক ইউ সো মাচ মোৰ নিজৰ গুজবাম্পছ উঠি গৈছে একদম মানে গাৰ নোম শিয়ৰি হৈ গৈছে মানে কেনেকৈ ইমান ভাল লিখিব পাৰে আৰু মই তোমালোকক এটা মনৰ পৰা কথা কওঁ জুবিনদাৰ দৰে প্ৰেম চাগে কোনো কৰা নাই মই এই কলো মানে ময়ো ইনস্পায়াৰ্ড আৰু এটা ধুনীয়া এটা গান গাম তোমালোকৰ কাৰণে তোমালোকে চাগে এটা লাষ্ট এটা শুনাব খুজিছো যদি শুনা মোক কবা এটা ডিফাৰেন্ট সং এটা ইংলিশ সং এটা গাব খুজিছো থ্যাংক ইউ সো মাচ মই ট্ৰাই কৰিছো দেই কাৰণ জুবিনদাৰ গান হয় আমি খুব ভালকে মানে তেওঁক শ্ৰদ্ধা জনাব লাগে মই খুব বেছি পাৰ্টিকুলাৰ কাৰণ মই সন্মান কৰো এজন শিল্পীক ইমান কষ্ট দি তেওঁ গান এটা বনাইছে আমি এনেকে বদনাম কৰা ৰাইট নাই কিন্তু মই ট্ৰাই কৰিছো সুৰ তাল যদি ইফাল ইফাল হৈছে ফ্ৰীডম স্কোৱাড প্লিজ গলতি মাফ বুজা জুবিনদা এটা ইমোশন হয়নে ওকে সো এটা ধুনীয়া গান যেটো তোমালোকে চাগে শুনিছা এই গানটো শুনি মই বিৰাটেই বেছি ভাল পাওঁ শুনিবানে লাষ্ট এটা গাও ওকে মোৰ সায়েন্সৰ ফ্ৰীডম স্কোৱাড তোমালোকে ক'ত গলা কাহা হে ৰে থ্যাংক ইউ সো মাচ ওকে শুনিবা গানটো দেই বৰ ধুনীয়া গান এটো কোল্ড প্লে নামৰ এটা ব্যান্ড শুনিছা তোমালোকে হ্যাভ ইউ হাৰ্ড দ্য নেম কোল্ড প্লে বহুত ডাঙৰ এটা ব্যান্ড হয় এটো চলো सुना है कि नहीं बच्चा पार्टी बोल दीजिए
What language are you speaking? Okay, I'm speaking Assamese, bro. Yes, Jubinda is the Lord. Yeah. Chalo. Ekdom, तुमालके खुनिसा सके Coldplay. Yes, मोयो बिराट खुनो. Okay. चलो start करते हैं. When you try your best but don't succeed. When you get what you want but not what you need. When you feel so tired but you can't sleep. Stuck in rivers and the tears come streaming down your face. When you lose something you can't replace. When you love someone but it goes to waste. Could it be worse? Lights will guide you home and ignite your bones, and I will try to fix you. Thank you so much. Tumaloko teneko is jetiai bhangi pora. I will try to fix you. To hetu as a teacher more kam. Okay. ঠিক আছে মই বিৰাটে ভাল পাওঁ গানটো ও তোমালে কোনোবা এটেন্ড কৰিছা Coldplay ভাল মোৰো ৰিয়েল লাইফত এটেন্ড কৰিব মন আছে দে সো এবাৰ ফ্ৰীডম স্কোৱাড ফায়াৰ আৰু লাভ ইমোজিৰে কমেন্ট সেকশন ভৰোৱা আমি ক্লাছৰ এন্ডৰ ফালে আহিলু Thank you. Joy Jubinda. Yes. Galu beasa na paba moi bile kole mind to patol kori diu pori tension eta hoi thake na thik ase my dear freedom squad bhalke pohiba love you all see you in the next class tata bye bye hakuna matata tata bye bye erilu